गाइस, गुड मॉर्निंग, वेलकम एंड वेलकम बैक टू माय यूट्यूब चैनल। की खबर सकलो? निश्चय भले आसे। आज ब्लॉग स्टार्ट करिसु। एकदिना मैं जीहेतु एम्ब्रॉयडरी वीडियो दिया सिलु, ब्लॉग दिया ना हे बारे भाबिसु आज ब्लॉग एटा स्टार्ट करि दिउ। बहुत दिन ब्लॉग बनुवा नाय जीहेतु, तेतले बोलक देरी नकरि आज ब्लॉग तो स्टार्ट करो। আৰু এতিয়া আঠটা বাজিলে ভেৰ ৰাতিপুৱা, মানে ৰাতিপুৱা হৈ গ'ল, উঠিলো, উঠনি উঠিলো। আঠটা বজালৈকে হৈ থাকিলে মোৰ ঘৰত বিচনা পা চুচুৱাইনি বাহিৰত থৈ আহিব। উঠিলো, উঠি পিনি মোৰ এয়া দেখিছে নহয়, বজাৰ মেলি থোৱা আছে। এখন চাদৰখনত এম্ব্ৰইডাৰী কৰি আছো, আৰু এয়া আমাৰ ভাইটি চাদৰখনত এম্ব্ৰইডাৰী কৰি আছো। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কৈ লওঁ হা, মানে কৈ লওঁ মানে কি দেখাই লওঁ। মই 31 মে'ত ভেকচিন লৈছিলোঁ। ভেকচিন লৈ মোৰ যিটো অৱস্থা হ'ল, মই কৈছো নহয়, এনেকুৱা সাংঘাতিক অৱস্থা, মানে এনেধৰণে মানে জ্বৰ গা বিষ সব হ'ল। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মোৰ সেইদিনাখন কি অৱস্থা হ'ল চাই লওক। বাজি ভেকচিন লৈ লাগে, গৰম পানী হেক লৈছে, এতিয়া গৰম পানী হেক লৈছে, গাটো জ্বৰ জ্বৰ লাগিছে, খুব ঠাণ্ডা লাগিছে। ঠাণ্ডা লাগিব, হাত ভৰি বেছিকে নুলিয়াবা বোলে মোক কৈছে। অৱশ্যে কিবা এটা ৰিয়েকচন দিব লাগে, বেজিটো দিয়াৰ পিছত ভাল বুলি কয়। কাম আৰম্ভ কৰি দিছো, বোলে মায়েও কৰি আছে অলপ অলপকে। এইডোখৰ যে ফুলৰ টাবখিনি আছিলে, সেই টাবখিনি আঁতৰালো, বিকজ ইয়াত ইটা থবহি, এতিয়া খালী কৰিব ক'লে। এডোখৰ খালী কৰি দিলো, অলপমান ষ্টেণ্ডালৰ সিফালে দিলো, অলপমান সেইডোখৰত থৈছোঁ, এইফালে আছে অলপমান, আৰু অলপ এনেকৈ দিলোঁ। এইডোখৰত জেগা নাই যে, এইডোখৰত এনেকৈ দিবলগীয়া হ'ল, আৰু ইটা থ'বলৈ বেলেগকৈ জেগা নাই বাবে এইডোখৰত এনেকৈয়ে দি দিলোঁ অলপ অলপকৈ। এইফালে অলপ আছে এনেকৈ, টাববোৰ অলপ বেছি হোৱাৰ বাবে দিগদাৰ হয় থ'বলৈ। আৰু আমাৰ ঘৰত বিশেষকৈ কুকুৰাই, কুকুৰাই গোটেই মুঠতে পাতবোৰ কেনেকুৱা কৰিছে নহয় দেখিবলৈ লাগি গৈছে। অকল আমাৰ মা কুকুৰা মুঠতে, কুকুৰাকেইজনী মইও এইবুলি পৰা মাৰিম বোলো। আমাৰ ভাইটি আকৌ কৈছে কেলৈ দিম আকৌ মাৰিবলৈ বোলে, তাৰ মাককেইজনী মাৰিবলৈ নিদিয়া, মানে সি আমাৰখিনি মাৰিব মাৰিম, সি তেনেকুৱা একদম পাতৰ অৱস্থা নাই। এইবোৰ চকপাতবিলাক বুজিছে নাই, ভাঙি দিছে একেবাৰে, পাত একদম ভাঙি অৱস্থা নাই। এইবোৰ গোটেই টাবত এইবোৰ ভাঙিলে। আৰু বাৰিষা ছিজনত বেয়া হয় ফুলবোৰ অলপমান যত্ন ল'বলৈ, পানী পৰি বহুত দূৰ গেলি যায়। এইজোপা যে মই গুৱাহাটীত থাকোঁতে একেবাৰে টিকলাই হৈ থাকিলে অনা পৰা, এতিয়া মই যত্ন ল'বছে অলপ ডাঙৰ হৈছে। গুড মৰ্ণিং, এইটো কালি মই ব্লগ ষ্টাৰ্ট নকৰিলোগৈ আৰু, মানে ষ্টাৰ্ট মানে কি ব্লগ নকৰিলোগৈ আৰু। এইটো ভাইটি, ভাইটি গুড মৰ্ণিং দিয়া, গুড মৰ্ণিং। আৰু এতিয়া মানে কি হ'ল, ইয়াক পঢ়িব গৈছো, উঠনি পৰা ই পঢ়াই নাই, মানে ইয়াক পঢ়া শুনা ধান্দা নাই। আৰু কাৰ কাৰ ঘৰত এনেকুৱা হৈছে বাৰু, সেই সৰু সৰু ল'ৰা ছোৱালীবোৰ নপঢ়া নুশুনা হৈ গাধ হৈছে। আমাৰতো এইটো মহা গাধ, একো নাজানে। কৈ দিওঁ নেকি মই তুমি কি কি ভুল কৰা পঢ়োতে? অঁ নকওঁ। আৰু মই কৰি আছো বৰ্তমান এম্ব্ৰইডাৰী, এইটো কৰি লৈছোঁ, দেখাই থাকিম আজি দিম দিওঁ। তেতিয়া ব'লক আগবাঢ়ি যাওঁ ভিডিঅ'টো। আৰু এইবোৰ গুলিবিলাক এনেকৈ লৈ এইবোৰ কৰি আছোঁ, আৰু কেনো কৰিম, এইটো কৰি আছোঁ। ইয়াৰ মই গুলিটো দিছিলোঁ, মানে চৰি গুলিটোহে ওলাইছে, কি যে কৈছোঁ, ইয়াৰ ষ্টাইলটো মই দি থৈছোঁ ভিডিঅ', আপোনালোকে চাব ইউটিউবত, মই দি থৈছোঁ মোৰ চেনেলতে পাব। চ' মেখেলাখন কমপ্লিট হ'লে মই এযোৰ কাপোৰ কৰি আছোঁ, এযোৰ মানে এখন মেখেলা হয়, নেক্সট এখন চাদৰখনত কৰিম। চাদৰখন তেনেকৈ কৈছোঁ, য'ত ত'ত পৰি আছে বস্তু, গৰম দিন বাবে তলতে বহি কৰিছোঁ যিহেতু মই হাতেৰে কৰোঁ, সেয়ে ভাবিছোঁ অলপমান দেখাই দিওঁ। আৰু কাপোৰযোৰ হ'লেতো মই গোটেই কাপোৰযোৰ আপোনালোকৰ আগলৈ আনিমেই দেখুৱাম। চ' এতিয়া এয়াই আৰু, সেইটি লাগিব নি তোক শুনা আৰু।
मेखला सेखला लै ललु जाओ पलटन सलटन ना हाथ लैस पुलिस मैं सीधा घर सोम भल फूल लगे जैसे फूल लैसा हाथ तो छी ना कि तो फूल के लैस छी फूल लगे देखा आजार सोना और सब पड़ हालधिया बेगनिया हो आज भिडियो इमें जो भिडियो चाय भल पाले लाइक कमेन्ट शेयर और सब्सक्राइब कर नपहर आको नतुन ब्लग लाय बाय।